গাঁৱলীয়া বাটেৰে গৈ নিজস্ব প্ৰতিভাৰে চিত্ৰশিল্পী জগতৰ মজিয়াত জিলিকি উঠা সেই বুকুৰ আপোনাৰ শিল্পীজন আজি আৰু নাই। গুচি গ'ল কোনেও নেদেখা অজান জগতলৈ, আৰু কন্দুৱাই থৈ গ'ল বহুজনৰ হৃদয়। তোমাৰ দুচকুত ফুলি থকা সপোনবোৰ কেনেকৈ মৰহিল কোনেও গমেই নেপালে। ৰাতি ফুলা শেৱালিৰ দৰে ফুলি কোনেও গম নোপোৱাকৈ পুৱাতে সৰি পৰিলা তুমি বিহীন ঘৰখন আজি নিৰ্মাত নিৰ্জম যেন মৰিয়া। এনেকৈ আঁতৰি যায়নে মানুহ ইমান নীৰৱে? তোমাৰ মাতৃ কোলা শূন্য হৈ ৰল, তোমাৰ মা দুচকুত কেৱল বাৰিষাৰ বৰষুণ হৈ সৰি থাকে অশ্ৰু। তুমি ৰুই থৈ যোৱা গোলাপ তগৰ শেৱালি নাহৰ ফুলেও তোমাৰ মাক আকৰ্ষণ নকৰে। এন্ধাৰ পজাত নজলে বন্তি, নিষ্ঠুৰ নিয়তিৰ নিৰ্মম ধুমুহাই নুমৈ দিলে জ্বলি থকা বন্তি। পাকঘৰত জ্বলি থকা জুইশালখন দুখৰ আবেগতে টোপাল টোপাল চকু পানী পৰি নুমাই যাব ধৰিছে। তোমাৰ ভন্টি জানমণি কণমানিও বাৰাণ্ডাৰ কাষতে বহি বৰকৈ ফেকুৰি ফেকুৰি কান্দিছেও। হাঁহি ধেমালিৰ উপচি থকা ঘৰখন আজি নিমাও, মাথো চকু পানী। ঘাই ঘৰৰ মদচত যোৰাপাতি বহি থকা হালেকিহালেও দুখৰ আবেগতে চিঞৰি কান্দে আৰু কয়, তুমি নহ'লে আকাশতো নেদেখো পূৰ্ণিমাৰ স্নিগ্ধ জোন। তুমি মৃত্যুৰ লগত যুঁজি যুঁজি মা বুলি চিঞৰিও মাক তুমি কাষতে বিচাৰি নাপালা। বহু চিঞৰৰ যান্ত্ৰণাত নিহত হৈ গ'ল তোমাৰ হেঁতে। তোমাৰ সৃষ্টিশীলতাৰ বহুমুখী প্ৰতিভাবোৰ আজি চিতাজুই ৰঙা এঠাবোৰ লগত জ্বলি ছাই হৈ ধোঁৱা হৈ উৰি গুচি গ'ল বহু দূৰ দূৰণিলৈ। নিষ্ঠুৰ নিয়তিৰ কালমানি খাই হাজাৰজনৰ বুকুৰ মাজৰ পৰা তোমাক কাঢ়ি লৈ গ'ল, কোনেও গমেই নাপালে। তোমাৰ হাতৰ পৰশত জীপাল হৈ উঠা ছবিবোৰ আজি প্ৰাণ পাই উঠিছে, কিন্তু আজি তোমাৰ অবিহনে কোনে ৰং তুলিকাৰে আঁকিব ছবি? মৰহি যোৱা প্ৰকৃতিও তোমাৰ হাতৰ পৰশত প্ৰাণ পাই উঠিছিল। তুমি চিত্ৰশিল্পী জগতৰ সৃষ্টিশীলতাৰ নায়ক, শিল্প সত্তাৰে উজ্জীৱিত হৃদয়ৰ গৰাকী তুমি। সেউজীয়া প্ৰকৃতিৰ সুবাস বিচাৰি অনবৰতে সৃষ্টিশীলতাৰ পিছে পিছে দৌৰি ফুৰা গুণৰ অধিকাৰী তুমি। তুমি আঁকি যোৱা ছবিবোৰে আজি চিঞৰি চিঞৰি ক'ব খোজে, আমাক তুমি এখনি বগা কাগজত আৰু এটুকুৰা কাঠৰ টুকুৰা ছবি আঁকি সজীৱ কৰি তুলিলা। আৰু তুমি দাও দাওকৈ জ্বলি থকা চিতা জুইৰ মাজত এখনি বগা কাপোৰেৰে ঢাকি হঠাতেই হেৰাই গলা। তুমি অমৰ, তুমি কৰি যোৱা সৃষ্টিশীলতাক আমি সন্মান জনাই জীয়াই ৰাখিম। ব্যক্তিত্ব আৰু অপূৰ্ব সৃষ্টিৰে বহুমুখী প্ৰতিভাৰ শিল্পী গৰাকীলৈ প্ৰতিপল প্ৰাণবস্ত হৈ ৰ'ব প্ৰতিজন মানুহৰ হৃদয়ত, আৰু চিৰসজীৱ হৈ ৰওক স্মৃতি ৰঙৰ পাতে পাতে তোমাৰ প্ৰতিটো সুৰ। আৰু হৃদয়ে হৃদয়ে বাজি থাকক তোমাৰ অতিপ্ত বাসনাৰ আধাৰুৱা স্বপ্ন। ধন্যবাদ।